নমস্কাৰ বন্ধু বান্ধৱীসকল, আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্স নামৰ মোৰ এই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম স্বাস্থ্যৰ বাবে ছজিনাৰ পাতৰ উপকাৰিতা আৰু ইয়াৰ লাভসমূহৰ বিষয়ে। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ মোৰ এই ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ মূল্যৱান ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই যেতিয়াই এনেধৰণৰ স্বাস্থ্যজনিত ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে পাই যায়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ছজিনা আমাৰ শৰীৰৰ বাবে অতি লাভদায়ক। ছজিনা গছৰ সকলো অংশই মানৱ শৰীৰৰ বাবে উপকাৰী। ছজিনা প্ৰায় গাঁও অঞ্চলত প্ৰচুৰ পৰিমাণে উপলব্ধ। এই গছৰ পাতসমূহ, ছালসমূহ আৰু চিৰি চিৰিকৈ লগা ছজিনাৰ গুটিসমূহ আমাৰ অসমকে ধৰি সমগ্ৰ ভাৰতবৰ্ষতে প্ৰচুৰ পৰিমাণে পোৱা যায় আৰু ইয়াক প্ৰচুৰ পৰিমাণে ব্যৱহাৰ কৰা হয়। ছজিনাসমূহ চব্জি হিচাপে ব্যৱহাৰ কৰাৰ উপৰিও ইয়াৰ পাতসমূহকো বিভিন্ন সময়ত শাক হিচাপে ব্যৱহাৰ কৰা হয়। সেউজীয়া এই ছজিনা জোপৰ সকলো অংশতেই প্ৰায় ৩০০ বেমাৰক আৰোগ্য কৰাৰ ঔষধি গুণ আছে। কিন্তু ছজিনাৰ এনে গুণৰ কথা বহু লোকে নাজানে। সেয়েহে ইয়াক আমি সঠিককৈ ব্যৱহাৰৰ পৰা বিৰত থাকোঁ। যিসমূহ বেমাৰৰ বাবে ছজিনাৰ ঔষধিৰ গুণ উপলব্ধ সেইসমূহৰ বিষয়ে বিতংকৈ এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। ছজিনা চুলিৰ সকলো সমস্যাৰ বাবে লাভদায়ক। চুলিৰ সকলো সমস্যা যেনে চুলি সৰা, মূৰত উফি হোৱা, চুলি পকা, চুলিবোৰ ফাটি ফাটি যোৱা, চুলিৰ ৰং কমি যোৱা আদি সকলো ক্ষেত্ৰতেই ছজিনা অতি লাভদায়ক। ছজিনাৰ নিয়মিত সেৱনে চুলিৰ সকলো সমস্যাক সমাধান কৰে। ছজিনা ব্যৱহাৰ কৰিলে চুলিৰ ৰং ক'লা হয়, দীঘল হয় আৰু মূৰৰ পৰা উফি আঁতৰ হয় আৰু চুলিৰ গুৰি মজবুত হয়। ইয়াৰ ব্যৱহাৰ প্ৰণালী হৈছে ছজিনাসমূহ চব্জি বনাই বিভিন্ন ৰূপত খাব পাৰি। আনহাতে ইয়াৰ পাতসমূহকো চব্জি বনাই গ্ৰহণ কৰিব পাৰি। ইয়াৰ পাতবোৰক ৰ'দত শুকুৱাই গুৰি কৰি ভালদৰে ৰাখি থ'ব পাৰি। প্ৰয়োজন সাপেক্ষে চাটনি বা চালাড আদিত প্ৰয়োগ কৰি ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ লগতে পানীত উতলাই সেই পানীও গ্ৰহণ কৰিব পাৰি। এনে কৰিলে চুলিৰ সকলো সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰি। ছজিনা বা ছজিনাৰ পাত উচ্চ ৰক্তচাপৰ ক্ষেত্ৰতো অতি লাভদায়ক। উচ্চ ৰক্তচাপৰ ক্ষেত্ৰত ছজিনা অতি উপকাৰী। যিসকল লোকৰ উচ্চ ৰক্তচাপ আছে তেনেলোকে নিয়মিত ছজিনা ব্যৱহাৰ কৰিলে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত থাকে। এই ক্ষেত্ৰত ছজিনা সকলো সময়ত উপলব্ধ নহয়, তেনে ক্ষেত্ৰত ছজিনাৰ পাত ব্যৱহাৰ কৰিলেও হ'ব। বিভিন্ন ৰূপত ছজিনাৰ পাত ব্যৱহাৰ কৰিব পাৰি আৰু এনেকৈ ছজিনাৰ পাত ব্যৱহাৰ কৰিলে উচ্চ ৰক্তচাপ সমাধান হয়। ছালৰ সকলো সমস্যাৰ বাবে উপযোগী। মুখমণ্ডলকে আদি কৰি সকলো ছালৰ সমস্যাৰ কাৰণে ছজিনাৰ পাত বা ছজিনা ব্যৱহাৰ অতি লাভদায়ক। ছজিনাত প্ৰচুৰ পৰিমাণে ভিটামিন চি আৰু ভিটামিন ই পোৱা যায়, যিসমূহ ছালৰ কাৰণে অতি প্ৰয়োজন। সেয়েহে ছজিনাৰ পাত বা ছজিনা নিয়মিত ব্যৱহাৰ কৰিলে ছালৰ সকলো সমস্যা সমাধান হয়। ছজিনা ডায়েবেটিছ বা ছুগাৰত লাভদায়ক। ডায়েবেটিছ বা ছুগাৰ থকা লোকে ছজিনা অথবা ছজিনাৰ পাত নিয়মিত ব্যৱহাৰ কৰিব লাগে, যিহেতু ছজিনা ব্যৱহাৰ কৰিলে ডায়েবেটিছ বা ছুগাৰ নিয়ন্ত্ৰণত থাকে। ছজিনাই এনিমিয়া বা আইৰণৰ কমি দূৰ কৰে। যদি শৰীৰত আইৰণৰ কমি হয় তেনে ক্ষেত্ৰত ছজিনা বা ছজিনাৰ পাত ব্যৱহাৰ কৰা অতি আৱশ্যক। যিহেতু ছজিনাত বা ছজিনাৰ পাতত প্ৰচুৰ পৰিমাণে আইৰণ উপলব্ধ। যিসকল লোকে ছজিনা বা ছজিনাৰ পাত নিয়মিত ব্যৱহাৰ কৰে তেনে লোকৰ কেতিয়াও আইৰণৰ কমি নহয়। এই ক্ষেত্ৰত ই অতি উপযোগী।
ছজিনাই গেছ বা গেষ্ট্ৰিক সমাধান কৰে। পেটৰ সকলো সমস্যা যেনে গেছৰ সমস্যা, এচিডিটিৰ সমস্যা, বদহজম, গেষ্ট্ৰিক আলচাৰ আদি সকলো বেমাৰৰ কাৰণে ছজিনা অতি উপকাৰী। ছজিনাৰ ব্যৱহাৰে উল্লেখিত সকলো বেমাৰক আৰোগ্য কৰাত আকৰ্ষণীয় ভূমিকা গ্ৰহণ কৰে। এই ক্ষেত্ৰত ইয়াৰ ব্যৱহাৰ প্ৰণালী হিচাপে ছজিনা বইল কৰি অলপ নিমখ মিলাই গ্ৰহণ কৰিব লাগে। ছজিনাক চব্জি হিচাপেও খাব পাৰি। আনহাতে ছজিনাৰ পাত সিজাই ইয়াৰ পানীখিনি ৰাতিপুৱা খালী পেটত গ্ৰহণ কৰিব পাৰি। এনে কৰিলে ইয়াৰ লাভালাভ অধিক পোৱা যায়। ছজিনা ধাতু বেমাৰৰ ক্ষেত্ৰত উপকাৰী। আজিকালি বহু লোকৰ ধাতু বেমাৰৰ সমস্যা হোৱা পৰিলক্ষিত হৈছে। এই সমস্যা এটা জটিল সমস্যা। এই সমস্যা হোৱা লোকৰ সাধাৰণতে স্বাস্থ্যৰ অৱনতি ঘটে আৰু নানা শাৰীৰিক সমস্যাই দেখা দিয়ে। ধাতুৰ বেমাৰ হোৱা মানুহৰ যৌন সমস্যাই বিৰাজ কৰে, যাৰ ফলত নপুংসক, সন্তানহীন আদি সমস্যাই বিৰাজ কৰে। সেয়েহে এনে বেমাৰ হোৱা লোকে ছজিনা নিশ্চিতভাৱে ব্যৱহাৰ কৰা উচিত বা ছজিনাৰ পাত ব্যৱহাৰ কৰা উচিত। ছজিনাৰ ব্যৱহাৰে ধাতু বেমাৰ, স্বপ্নদোষ, নপুংসক, সন্তানহীন আদি সকলো ধৰণৰ বেমাৰসমূহক নিৰাময় তথা আৰোগ্য কৰে। এনে বেমাৰসমূহৰ কাৰণে ছজিনা অতি উপকাৰী। বন্ধু-বান্ধৱীসকল, মোৰ এই চেনেলটোত সকলো বেমাৰৰ ঘৰুৱা সমাধানৰ বিষয়ে আলোচনা কৰা হয় আৰু এনে ধৰণৰ ঘৰুৱা প্ৰতিকাৰসমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মই যেতিয়াই এনে ধৰণৰ স্বাস্থ্যজনিত মূল্যৱান ভিডিঅ'সমূহ আপলোড কৰোঁ, ইয়াৰ জাননী আপোনালোকে অতি সহজতে পাই যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ।